Hello viewers, নমস্কাৰ আপোনালোকক স্বাগতম জনাইছো টেকনিক্যাল ৱৰ্ল্ডৰ মাজলৈ অসম ভেঞ্চাৰ শিক্ষানুষ্ঠান বৰ্তমান কি পৰ্যায়ত আছে বা প্ৰাদেশিকৰণ কেতিয়া কৰিব কেতিয়া লিষ্ট আউট কৰিব এই সংক্ৰান্তত এটা ভিডিঅ' বনাবলৈ গৈছো বা পোষ্টসমূহ কেনে ধৰণে লিষ্টত অনা হৈছে আউটত অনা হৈছে কি ভিত্তিৰ ওপৰত নিৰ্ভৰ কৰি পোষ্টসমূহক প্ৰভিন্সিয়েলাইজ কৰা হ'ব সকলো তথ্য আজি আপোনালোকৰ আগত ক'ম যদি ভিডিঅ'টোলৈ কোনোবা নতুনকৈ আহিছে তেনেহ'লে ভিউৱাৰ্ছ তেনেহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব পাৰে আৰু কাষতে ওলোৱা যিটো বেল আইকন সেইটো বেল আইকনটো টিপি অল বুটামটো টিপি থ'ব যদি আগতে নতুন পুৰণা ভিউৱাৰ্ছ হয় তেনেহ'লে দৰকাৰ নাই পুনৰবাৰ ছাবস্ক্ৰাইব কৰা ক'ব বিচাৰিছোঁ অসম ভেঞ্চাৰ শিক্ষানুষ্ঠানৰ বিষয়ে অৰ্থাৎ 306 ছিনিয়ৰ ছেকেণ্ডেৰী লেভেলৰ টোটেল ভেঞ্চাৰ শিক্ষানুষ্ঠান আছে অসমত 626খন তাৰে প্ৰথম পৰ্যায়ত আছিলে 306খন আৰু দ্বিতীয় পৰ্যায়ত আছিলে 320খন কিন্তু এই 306খন আৰু 320খন ভেঞ্চাৰ শিক্ষানুষ্ঠানৰ সকলোবোৰ পোষ্ট প্ৰভিন্সিয়েলাইজ কৰা হ'ব নে নহ'ব এই কথাটো ক'ব বিচাৰিছোঁ যে ইয়াত 306খনৰ যি ভেঞ্চাৰ শিক্ষানুষ্ঠান আৰু 306খন আছিলে 2017 চনৰ যিটো এমেণ্ডমেণ্ট সেই এমেণ্ডমেণ্ট অনুসৰি 306খন ভেঞ্চাৰ শিক্ষানুষ্ঠান ইতিমধ্যেই কাম সম্পন্ন হৈছে কিন্তু 320খন ভেঞ্চাৰ শিক্ষানুষ্ঠান 2018 চনৰ সংশোধনী বিধেয়ক মতে সংশোধনী এমেণ্ডমেণ্ট যিটো এক্ট সেই এমেণ্ডমেণ্ট এক্ট অনুসৰি 320খন যোগ্য বুলি বিবেচনা কৰা হৈছিল সেইসমূহকো একেলগে তেওঁলোকক পোষ্টসমূহ প্ৰভিন্সিয়েলাইজ কৰাৰ বিষয়ে বৰ্তমান যুঁজা চলি আছে কিন্তু কথাটো হ'ল যে আপোনালোকৰ যিসমূহ পোষ্ট ভেঞ্চাৰ শিক্ষানুষ্ঠানত যিমানবোৰ পোষ্ট আছে হাইস্কুল লেভেলৰ পৰা ধৰি আপ টু ডিগ্ৰী কলেজলৈকে সকলোবোৰ পোষ্ট কি ভিত্তিত প্ৰভিন্সিয়েলাইজ কৰিব সেইটো সকলো ক'ব বিচাৰিছোঁ কিয়নো যে ভেঞ্চাৰ শিক্ষানুষ্ঠানৰ যিমানবোৰ পোষ্ট আছে আৰ্টছ গ্ৰেজুৱেট হওক বা ছায়েন্স গ্ৰেজুৱেট হওক বা ক্লাছিকেল টিচাৰসমূহ হওক বা অন্যান্য যিসমূহ ছাবজেক্ট টিচাৰসমূহ আছে সকলোবোৰ ছাবজেক্ট টিচাৰেই হওক সকলোবোৰ কেৱল তাত এক্সপিৰিয়েঞ্চ বিচৰা হৈছে এক্সপিৰিয়েঞ্চটো 7 years এক্সপিৰিয়েঞ্চ তাত যিখন আইন আছিলে আইনখনৰ অনুসৰি 7 years এক্সপিৰিয়েঞ্চ বিচৰা হৈছে 1/1/2017লৈকে অৰ্থাৎ 2010 চনৰ 31 ডিচেম্বৰৰ আগত 31 ডিচেম্বৰৰ আগত বা সেই 31 ডিচেম্বৰৰ দিনা যিসমূহ জইনিং কৰিছে এই বিদ্যালয় ভেঞ্চাৰ শিক্ষানুষ্ঠানটোত তেওঁলোকৰ আপ টু 1/1/2017লৈকে ধৰি 7 বছৰ এক্সপিৰিয়েঞ্চ সম্পূৰ্ণ হয় আৰু তেতিয়াই তেওঁ পোষ্টটো প্ৰভিন্সিয়েলাইজ হৈ যাব তেওঁলোকৰ পোষ্টসমূহ প্ৰভিন্সিয়েলাইজ হ'ব সেইটো এক নম্বৰতে জইনিংটো ধৰা হৈছিলে তাৰোপৰি যিসমূহ ক্লাছিকেল টিচাৰ আছে ক্লাছিকেল টিচাৰ ছাপ'জ হিন্দী টিচাৰ আছিলে ক্লাছিকেল টিচাৰ তাৰপাছত সংস্কৃত আছিলে আৰবিক আছিলে বা মিউজিক টিচাৰ আছিলে ক্ৰাফ্ট টিচাৰ আছিলে এনেধৰণৰ যিসমূহ টিচাৰ আছিলে সকলোবোৰ টিচাৰ সেইবোৰ ক্লাছিকেল টিচাৰ ধৰা হৈছিলে সকলোবোৰ টিচাৰৰ কাৰণে এটা ক্ৰাইটেৰিয়া দি দিছিলে ক্ৰাইটেৰিয়াটো হ'ল তেওঁ যিটো ছাবজেক্টত কৰিছে সেই ছাবজেক্টটোৰ এগেইনষ্টত 10জন কেণ্ডিডেট পাৰ 3 years বিচৰা হৈছিলে পাৰ ইয়াৰ্ছ 10 কেণ্ডিডেট বিচৰা হৈছিলে তাৰমানে টোটেল 30 কিন্তু এইটো নহয় যে টোটেল 30 থাকিলেই হ'ব কোনোবা এবছৰ 10জনতকৈ কম আছে তেনেকুৱা নহয় প্ৰত্যেক বছৰে মিনিমাম 10জন কেণ্ডিডেট বিচৰা হৈছিল সেই 10জন কেণ্ডিডেট যিসকল পোষ্টৰ এগেইনষ্টত আছে তেওঁলোকৰ পোষ্টসমূহ প্ৰভিন্সিয়েলাইজ হ'ব সেইটো 2 নম্বৰ ক্ৰাইটেৰিয়াটো আছিলে 3 নম্বৰ ক্ৰাইটেৰিয়াটো হ'ল তেওঁলোকৰ যিটো কোৱালিফিকেশ্যনটো এডুকেশ্যনেল কোৱালিফিকেশ্যনটো ফুলফিল হ'ব লাগিব বিশেষকৈ যিবিলাক ক্লাছিকেল টিচাৰ ক্ষেত্ৰত দেখা যায় ক্লাছিকেল টিচাৰ ক্ষেত্ৰত বিশেষকৈ ইণ্টাৰমিডিয়েটটো ধৰা হৈছিলে জেনেৰেল ইণ্টাৰমিডিয়েট বা ইণ্টাৰমিডিয়েট মানে হায়াৰ ছেকেণ্ডেৰী লেভেলৰ বা ইকুইভেলেণ্টটো ধৰা হৈছিলে প্লাছ তেওঁ যদি সংস্কৃতৰ কাৰণে ক্লাছিকেল টিচাৰ হয় তেনেহ'লে শাস্ত্ৰী পাছ হোৱাৰ প্ৰয়োজন আছিলে আৰু তাৰোপৰি তেওঁ যদি হিন্দী হয় হিন্দী টিচাৰৰ কাৰণে বা আৰবিক হ'লে আৰবিক টিচাৰৰ কাৰণে বা যিকোনো এনেধৰণৰ ক্লাছিকেল টিচাৰৰ কাৰণে তেওঁ সেই বিষয়টোৰ ওপৰত এডুকেশ্যনেল কোৱালিফিকেশ্যনৰ চাৰ্টিফিকেট থাকিব লাগিব এনেধৰণে বিচৰা হৈছিলে আৰু তাৰোপৰি তেওঁলোকৰ যি অভিজ্ঞতাটোৰ কথা ইতিমধ্যে কোৱা হৈছে তেওঁলোকক যি প্ৰভিন্সিয়েলাইজৰ কাম কৰা হৈছিলে প্ৰভিন্সিয়েলাইজৰ কাৰণে তেওঁলোকক কোৱা হৈছিলে যে মাঘ বিহুৰ পূৰ্বেই তেওঁলোকে দৰমহাসমূহ পাব বা এনেধৰণে কিছু কথা ওলাই আছিল শিক্ষামন্ত্ৰী ডাঙৰীয়াও তেনেধৰণে কৈছিল ডিচেম্বৰ জানুৱাৰী ফেব্ৰুৱাৰী মাহৰ একেলগে দৰমহা পাব কিন্তু বৰ্তমান সেই মাঘ বিহুৰ পূৰ্বে যিটো কথা কৈ আছিল সেইটো হৈ নুঠিল যদিও তেওঁলোকক প্ৰভিন্সিয়েলাইজ কৰা হ'ব
সেইকাৰণে চৰকাৰে এতিয়া ইতিমধ্যে যুঁজা চলি আছে আৰু বৰ্তমান অসম চৰকাৰৰ যি বাজেট আছে সেই বাজেটটো যথেষ্ট কমি আছে সেইকাৰণে তেওঁলোকক প্ৰভিঞ্চিয়েলাইজ কৰি দিব পৰা হোৱা নাই এপইণ্টমেণ্ট দিব পৰা হোৱা নাই কিন্তু তেওঁলোকক লাহে লাহে হ'লেও এপইণ্টমেণ্ট চৰকাৰে প্ৰদান কৰিব যেতিয়া তেওঁলোকৰ বাজেট কেন্দ্ৰৰ পৰা বাজেট আহিব তেতিয়া হয়তো দুদিনমান অপেক্ষা কৰিব লাগিব তাৰ পাছত হ'লেও তেওঁলোকক এপইণ্টমেণ্ট দিয়াৰ ব্যৱস্থা কৰিব এডুকেশ্যন কোৱালিফিকেশ্যনৰ কথাটো ক'ব বিচাৰিছোঁ যে এডুকেশ্যন কোৱালিফিকেশ্যন যদি কোনোবা এজন ভেঞ্চাৰ শিক্ষানুষ্ঠানত খাটি থকা ব্যক্তি অৰ্থাৎ টিচাৰ এজন শিক্ষক এজন যদি তেওঁ এডুকেশ্যন কোৱালিফিকেশ্যনটো 2010 চনৰ পাছত হয় তেনেহ'লে মেইন এডুকেশ্যন কোৱালিফিকেশ্যনটো বিশেষকৈ মেইন এডুকেশ্যন কোৱালিফিকেশ্যনটো যদি 2010 চনৰ পাছত হয় ছাপ'জ মই এটা এক্সাম্পল দিলোঁ বিশেষকৈ ছায়েন্স টিচাৰসকলৰ কথাটো মই এটা এক্সাম্পল হিচাপে দিছোঁ যিসকল বিজ্ঞান শিক্ষকৰ বৰ্তমান অভাৱ অসমৰ ভেঞ্চাৰ শিক্ষানুষ্ঠানসমূহত যদি আপোনালোকে চোৱা যায় তেনেহ'লে বিজ্ঞান শিক্ষকসমূহৰ প্ৰায়েই ভাগেই এই 2010 চনৰ পাছত গ্ৰেজুৱেশ্যন হৈছে কিন্তু যিসকলৰ 2010 চনৰ পাছত গ্ৰেজুৱেশ্যন হৈছে তেওঁলোকৰ কাৰণে এটা অসুবিধা আহি পৰিছে তেওঁলোকক 1/1/2010 চনৰ আগত যদিও জইনিং দেখুওৱা হৈছে তথাপিতো তেওঁলোকৰ কিন্তু পোষ্টসমূহ প্ৰভিঞ্চিয়েলাইজৰ কাৰণে বিশেষ আওতাত অহা নাই কিয়নো তেওঁলোকৰ যিটো এক্সপেৰিয়েঞ্চটো ভেঞ্চাৰ শিক্ষানুষ্ঠানখনত খাটি থকা যিটো এক্সপেৰিয়েঞ্চ সেই এক্সপেৰিয়েঞ্চটো ফুলফিলমেণ্ট হোৱা নাই সেইকাৰণে তেওঁলোকৰ পোষ্টসমূহ বৰ্তমান অহা নাই আৰু বাকী পোষ্টসমূহৰ ক্ষেত্ৰত বিশেষকৈ যিটো ক্লাছিকেল টিচাৰসকলৰ কাৰণে যিটো এডুকেশ্যন কোৱালিফিকেশ্যন সেই এডুকেশ্যন কোৱালিফিকেশ্যনটো তেওঁলোকৰ জেনেৰেল যদি যিটো গ্ৰেজুৱেশ্যন বা জেনেৰেল ইণ্টাৰমিডিয়েট যিটো এডুকেশ্যন কোৱালিফিকেশ্যনটো তেওঁলোকৰ বিশেষকৈ 2010 চনৰ আগত হোৱাটো বাঞ্ছনীয় তাৰ পাছত যদি তেওঁলোকে তাৰ পাছত পৰ্যায়ক্ৰমে তেনেহ'লে কোনোবাই শাস্তি পাছ কৰিছে 2011 চনত বা 12 চনত তেতিয়া প্ৰযোজ্য হ'ব যদিহে তেওঁ মেইন এডুকেশ্যন কোৱালিফিকেশ্যনটো 2010 চনৰ আগত থাকে তেতিয়া তেওঁৰ কাৰণে সেইটো প্ৰযোজ্য বুলি বিবেচনা কৰিব তেনেধৰণে চোৱা হৈছে প্ৰত্যেকটো পোষ্টৰ কাৰণে আৰু তেওঁলোকৰ পোষ্টসমূহ বৰ্তমান কিন্তু টিউটৰ হিচাপেহে তেওঁলোকক এপইণ্টমেণ্ট দিয়াৰ কথা অসম চৰকাৰে বৰ্তমান যুঁজা চলাইছে কিয়নো টিউটৰ বুলিহে বিবেচনা কৰিছে তেওঁলোকৰ যিসমূহৰ BEd কোৱালিফিকেশ্যন নাই BEd কোৱালিফিকেশ্যন নথকাসকলক টিউটৰ হিচাপে গণ্য কৰা হ'ব কেৱল 5 বছৰৰ কাৰণে 5 বছৰৰ ভিতৰত তেওঁলোকে সেই কোৱালিফিকেশ্যন কমপ্লিট কৰিব লাগিব অৰ্থাৎ BEd কমপ্লিট কৰিব লাগিব যদি BEd বুলি কিন্তু বৰ্তমানলৈকে উল্লেখ কৰা নাই সেইটো কথা ক'ব বিচাৰিছোঁ BEd বুলি বৰ্তমান অসম চৰকাৰৰ তৰফৰ পৰা কোনো ধৰণৰ তেনেধৰণে উল্লেখ কৰা নাই কিন্তু যিসকলৰ BEd আছে সেইসকলক কিন্তু টিচাৰ হিচাপে গণ্য কৰা হ'ব আৰু যিসকলৰ BEd নাই তেওঁলোকক টিউটৰ হিচাপে গণ্য কৰা হ'ব এই কথাটোৰ পৰা স্পষ্ট যে BEd কৰিব লাগিব যিসকল টিউটৰ তেওঁলোকে BEd কৰিব লাগিব সেয়ে ক'ব বিচাৰিছোঁ যে 5 বছৰৰ ভিতৰত যিসকলে BEd সম্পন্ন কৰিব তেওঁলোকে টিচাৰলৈ ৰূপান্তৰিত হ'ব টিচাৰ মানে তেওঁলোকৰ যিটো স্কেল পে তেওঁলোকে পাব কিন্তু তাৰ আগত যিটো ফিক্স পে সেই ফিক্স পে'তহে তেওঁলোকে থাকিব লাগিব কিন্তু বৰ্তমান মই ক'ব বিচাৰিছোঁ পুনৰবাৰ এই যিসমূহ পোষ্ট প্ৰভিঞ্চিয়েলাইজৰ কাৰণে আওতাত আহিছে অৰ্থাৎ যিসমূহ বিদ্যালয় প্ৰভিঞ্চিয়েলাইজৰ কাৰণে বৰ্তমান আওতাত আহিছে তেওঁলোকৰ সমুদায় পোষ্টসমূহ টিউটৰ হিচাপেহে ৰখা হ'ব যদিহে BEd নাই আকৌ এটা বিষয় ক'ব বিচাৰিছোঁ যিসমূহ ড্ৰপিং পোষ্ট অৰ্থাৎ 2013 চনতো বিদ্যালয়সমূহৰ পোষ্টসমূহ প্ৰভিঞ্চিয়েলাইজ কৰা হ'ল তেওঁলোকক শিক্ষক হিচাপে নিযুক্তি দিয়া হ'ল কিন্তু তেওঁলোকৰ যিসমূহ বিদ্যালয়ৰ ড্ৰপিং পোষ্ট সেই ড্ৰপিং পোষ্টসমূহ কিন্তু পিছৰ পৰ্যায়ক্ৰমে চৰকাৰে লোৱা নহ'ল কিন্তু বৰ্তমানৰ ড্ৰপিং পোষ্ট হিচাপে কিছুমান পোষ্ট থাকি গৈছে মই আগতে যিকেইটা ক্ৰাইটেৰিয়াৰ কথা ক'লোঁ সেই ক্ৰাইটেৰিয়াকেইটাৰ যদি অন্তৰ্ভুক্ত নহয় তেনেহ'লে ড্ৰপিং পোষ্ট হিচাপে পোষ্টসমূহ থাকি যাব বা থাকি যাবও পাৰে তেনেহ'লে সেই ড্ৰপিং পোষ্টসমূহ বৰ্তমানো চৰকাৰে লোৱাৰ কিন্তু যুঁজা চলোৱা নাই পৰ্যায়ক্ৰমে যদি চলায় তেনেহ'লে সেইটো লক্ষণীয় বিষয় হ'ব আগৰ ভিডিঅ'টোত দুজনে মেছেজ কৰিছিল আমাৰ ইনবক্সত সেই ইনবক্সত মেছেজ কৰা অনুসৰি তেওঁলোকে লিখিছিল যে মোৰ সংস্কৃত মেজৰ
গ্ৰেজুৱেট টিচাৰৰ কাৰণে মই প্ৰযোজ্য হ'ম নে নহয় সম্পূৰ্ণৰূপে তেওঁ যদি সংস্কৃত মেজৰ তেনেহ'লে গ্ৰেজুৱেট টিচাৰৰ কাৰণে তেওঁ প্ৰযোজ্য হ'ব কিয়নো সংস্কৃত মেজৰ হ'লেও তেওঁ গ্ৰেজুৱেশ্যন বুলি ধৰা হ'ব গ্ৰেজুৱেশ্যনটো অৰ্থাৎ মই ক'ব বিচাৰিছোঁ তেওঁ গ্ৰেজুৱেট টিচাৰ হিচাপে সংস্কৃত মেজৰ হ'লেও হ'ব বা হিন্দীত যদি মেজৰ আছে তেনেহ'লে হিন্দী মেজৰৰ কাৰণে গ্ৰেজুৱেট টিচাৰৰ কাৰণে এপ্লিকেবল হ'ব বা BSc যিয়ে নহওক তেওঁ গ্ৰেজুৱেট টিচাৰৰ কাৰণে আৰ্টছ গ্ৰেজুৱেট বুলি ধৰা হ'ব আৰু এজনে কমেণ্ট কৰিছিলে সেই কমেণ্ট মই স্ক্ৰীণত ইতিমধ্যে এইফালে দেখুৱাই থকা হৈছে সেই স্ক্ৰীণত দেখুওৱা হৈছে সেইজনে কৰিছিল যে মোৰ BA আছে আৰু ৰত্ন অৰ্থাৎ হিন্দীত ৰত্ন তেনেহ'লে মই কিন্তু মোৰ ষ্টুডেণ্ট এনৰলমেণ্ট নাই মই পোষ্টটো হ'ব নহ'ব এনেধৰণৰ কথা এটা তেওঁ উল্লেখ কৰিছিল কিন্তু তেওঁ ক'ব বিচাৰিছোঁ যে ষ্টুডেণ্টটো কিন্তু 1 নম্বৰ বস্তু আপোনাৰ কোৱালিফিকেশ্যনটো 1 নম্বৰতে নাচায় আপোনাৰ চাব প্ৰথমতে ষ্টুডেণ্টটো যদি আপুনি ক্লাছিকেল টিচাৰ হয় বা স্কুল এখনৰ যদি অল টোটেল এনৰলমেণ্ট চোৱা হয় তেনেহ'লে 25টো ধাৰ্য কৰা হৈছে আৰু 8টা পাছ কৰিবলগীয়াটো সম্পূৰ্ণৰূপে ধাৰ্য কৰা হৈছে অসম চৰকাৰৰ তৰফৰ পৰা এমেণ্ডমেণ্টত ধৰা হৈছে সেইকাৰণে তেওঁ যদি হেৰিয়ে হওক হিন্দী ৰত্নই হওক বা জেনেৰেল গ্ৰেজুৱেশ্যন BA হওক তেওঁ সেইটো কোৱালিফিকেশ্যন এডুকেশ্যন কোৱালিফিকেশ্যনৰ ফালে অ'কে আছে কিন্তু ষ্টুডেণ্টৰ ফালৰ পৰা কিন্তু অ'কে নাই সেইটো আপুনি কৰিব আজিৰ ভিডিঅ'টো ইমানে আছিলে যদি আপোনালোকে আৰু কিবা জানিব বিচাৰে তেনেহ'লে কমেণ্ট বক্সত আপোনাৰ কমেণ্টটো যথাযুক্ত উত্তৰ দিবলৈ চেষ্টা কৰিম